রুমাল দিয়া পরিবেশ তো আজিকালি নাইকিয়া হয়ে গেছে। নমস্কার সকলকে, আর আজি আহিছিলো আমি বরপথার, আর বরপথার এয়া মোর সরু বাইদেউর ঘর। এটা প্রথম কথা হল, মানে সরু বাইদেউর ঘর আপনার এইখানে দেখাইছো। প্রথমতে ঘরখনের একটা চৌপাশটু চক, আপনার এইফালে ঘর আর এইফালে চক আপনাদের কি ধুনিয়া ধুনিয়া ফুল। যখন মানুষ ফুল ভাল পায় সেই সকল মানুষ এই ভিডিওটা চাই নিশ্চয় ভাল পাব। এইজোপা এজোপা আছে, এইজোপা ডাঙর হয়ে আহি আছে আপনার গোলাপ ফুল। আর এই ফুলজোপা আমার বাইদেউ খুঁজিম কি ফুল নজানো, এই ফুলজোপা আমি খুঁজব লাগিব। এই তো ধুনিয়াকে লোমা লোমে আপনার লাগি থাকা ধুনিয়া ফুল। এইফালে আছে, সেইফালে তো ফুল, সেইফালে ফুল, সেইফালে বাড়ি চক, বাড়ির সেফালে জাহাজি কল আপনার লাগি আছে, আর সেফালেও লাগি আছে, আর এইফালে গোটেই ফুলেই ফুল, মানে গোটেই ফুলেই ফুল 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 ফুল। আর এইফালেও গোটেই ফুল, আর পিছফালে যেনিয়া চায় তেনিয়া চায় ফুল। আর এয়া হয়েছে আমার সরু বাইদেউ, আর এই মরম রুমাল দিয়া পরিবেশ তো আজিকালি নাইকিয়া হয়ে গেছে, আর বাইদেউ রুমাল এখন দিছে। এই ফুলবিল কিমান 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 ফুল আছে? এটা আছে যথেষ্ট ফুল আছে। মানে মানে ফুলি ঢেৰ হওয়ার কারণে অল্প উভালি পেলাই দিল, ওচর চুবুরিয়া মানুষ দিল, ইমানে ফুল হয়েছে। আর কালেকশন তো কোপা করেছে, কালেকশন এবার মানে হেৰি এজোপা আনিছিলে কাছ মারিবা, এজোপা কাছ মারিবা গুটি আনিছিলে। এইজোপা নামটো কি? এইজোপা ফুলজোপা এজোপা কুকুৰা জহা বুলি কয়। কুকুৰা জহা মানে গাঁৱলীয়া যিটো প্ৰজাতি তাতকে এইটো উন্নত। আচ্ছা, কুকুৰা জহা। এজোপা মাটি কাটি নিচিনা, মই নামটো নাজানো বাৰু, আমাৰ ওচৰ পাপলি আনিছিলে, তাৰপৰা আনি মই ৰুইছিলো। আচ্ছা, এইবোৰ ধেৰ হয় ধুনীয়াকে সজাই, মই কাটিবলৈ সময় পোৱা নাই। এজোপা হৈছে জবা, জবা ফুল, জবা ফুল আজিকালি বহুত কম, ৰঙা নহয়। জবা ফুল ৰঙা হয়তো আগতে, এজোপা ৰঙা নহয়, এজোপা এইটো কালাৰ। আচ্ছা, ক্ৰীম কালাৰ, বগাও আছে। এইজোপা এইটো ফুলটো এনেকৈ ফুলি আছে, জবা ফুল ৰঙা হয়। মই অকণমান কেমেৰাটো বেক কৰি দেখাই দিছোঁ। কলাতে আনিছিলোঁ, খুব ধুনীয়া ফুলে। কি নাম এইটো? ডালবোৰ কলম দি এতিয়া ফুলিব, কলি আছে। কি নাম এইটো? নামটো মই পাহৰিলোঁ দেই। অনলাইনত আনিছিলে? অনলাইনত আনিছিলোঁ, ফ্লিপকাৰ্টৰ পৰা। তাৰমানে এইটো চাগে হয়তো বাহিৰৰ ফুলে হ'ব, কিবা এটা ভাল ফুলে যদি আপোনালোকে গম পায় কমেণ্ট কৰি জনাব। সেইফালে আছে এয়া আমাৰ, ঠিক আছে, মই বাৰীখন চাওঁ চাওঁ কৰি আছে। আৰু এইফালে এই পৰিৱেশটো ঘৰখনৰ, এইফালে ইয়াত ঘৰ আৰু এইফালে ঘৰৰ পৰিৱেশ, এইফালে এইবিলাক ধুনীয়া ধুনীয়া ফুল লগাই থোৱা আছে। আৰু সেইটো এটা চখ। এইফালে এজোপা, এইজোপা মানি প্লেণ্ট নহয় জানো? এইটো মানি প্লেণ্ট, এইজোপা মানি প্লেণ্ট, মানি প্লেণ্টৰ মোক ডাল এটা দিবি, ডাল এটা আমি পানী মৰি গ'ল এটা আছিলে, আমাৰ জানোকৈ পুলি এটা লাগে। হালধীয়া ফুল ফুলে এলোভেৰা, এলোভেৰাটো আজিকালি চবে চিনি পায়, এইটো এলোভেৰা বহুত ধুনীয়া হৈছে এলোভেৰা জোপা। এজোপা এজোপা ফুল ভাল লাগে, পুলি ডাল এনেকৈ ভাঙি ৰুই দিলে হৈ যায়। এজোপা হৈছে হেৰি যোৰহাটৰ ডি চি অফিচতে তহঁতি কৈছিলোঁ, অৰ্কিড চ অৰ্কিড। আচ্ছা আচ্ছা, এইটো এটা অৰ্কিড হয়, অৰ্কিড মই অনলাইন আনিছোঁ। এজোপা এজোপা ফুল, এইটো মাটি কি কি দিয়া হৈছে? বালি, গোবৰ, গোবৰ, অকল গোবৰতে কৰিছোঁ, অকল গোবৰতে। পানী অকণমান দি দিব হয়, পানীটো কিমান কেতিয়া কেতিয়া দিব লাগে? ৰাতিপুৱা গধূলি দুবাৰ, ৰাতিপুৱা দিলে যিকোনো সময়ত, মই ভিতৰত নহয় যিকোনো সময়ত দিব পাৰে, কিন্তু এনে দুপৰীয়া দিলে হেৰি হৈ যায়, মৰে বুলি কয় আৰু, শুকাই যায়। দুপৰীয়া দিব নালাগে অন্তত। সেইফালে ফুল আছে, আৰু এইফালে ডাঙৰ জোপা মণি প্লেণ্ট আছে, ভিতৰতো হৈছে ঘৰখন।
বহুত ভাল লাগা পৰিবেশ জি সকলে ফুল ভাল পায় এখানে ভিডিওটো চাই ভাল পাব পাটৰ মানে এটা ডিজাইন আছে কিমান জোপা ফুল আছে মোটামুটি পঞ্চাশৰ ওপৰত আছে বেলেগ বেলেগ আৰু আছে এজোপা মই ইতিহাস টকা ফুল আছে এজোপা ঘৰত খুব কান্দিছিলো এজোপা ফুল নাই দিয়া ইতিহাস গৰকা এজোপা ফুল ইতিহাস গৰকা সত্ৰত মানে হেৰিয়াত পূজাত লাগে ফুলবি ফুলা নাই ফুলিবহে ফুলৰ ডাল পচাই থোৱা আছিলে আমাৰ গোবিন খুৰা ঘৰত আমাৰ বিপুলাহঁতৰ খুৰা ঘৰত শিৱসাগৰত আমাৰ ঘৰ ডিমৌত চাৰিআলি খুৰা ঢুকালে এতিয়া মই ঘূৰি আহি চালোহি ফুলজোপা নাই মই কান্দি কাটি ভাত পানী নাই মই এসপ্তাহ তাৰপিছত আকৌ হোষ্টেল গলো হোষ্টেলৰ পৰা ঘূৰি আহি দেখিলো তাৰ পুলি এটা ইমান কটমান ওলাইছে মোৰ মনৰ আনন্দ তত নাইকিয়া হ'ল তাৰপৰা সেইজোপা ৰাখি ৰাখি মাক ৰখীয়া দি সেইজোপা যেন তেনে ডাঙৰ কৰিলোঁ তাৰপৰা আনি বিয়া হোৱাৰ পিছত এই পুৰণা ইটো ঘৰ পোৱালি ইটো ঘৰৰ পৰা এতিয়া এই পুলি ইয়াত আনি ৰুলোহি এয়া হৈছে এইজোপাই হৈছে ইতিহাস গৰকা য'ত এটা কাহিনী জড়িত হৈ আছে কান্দিব লগা হৈছিলে এপাহ ফুলৰ কাৰণে এটা ফুলৰ পুলিৰ কাৰণে আৰু দুটা এইফালে দুটা গছ ধুনীয়াকৈ ৰুইছে এইজোপা হ'ল পাইন ওখ পাইন গছ ন পাইন পাইন গছটো ঘৰৰ আগফালে থাকিব নাপায় বুলি কিছুমানে আপোনালোকে কমেণ্ট কৰি জনাবচোন এই পাইন গছজোপা ঘৰৰ একেবাৰে আগফালে থাকিব লাগে নে থাকিলে নাথাকিলে কিবা থাকিলে কিবা বেয়া হয় নেকি অশুভ কিবা দেখা দিয়ে নেকি অকণমান সকলোৱে ক'ব কমেণ্ট কৰি আৰু যিটো কমেণ্টত বেছি কমেণ্ট আহিব সেইটোকে আমি মানিম সৰু ভিডিঅ' আৰু বৰপথাৰ মোৰ হৈছে সৰু বাইদেউ আৰু বাইদেউহঁত গোটেইখিনি চালো আৰু বাইদেউ খুব আগতে ধুনীয়া গান গায় এতিয়াও গায় আৰু সেইখিনি পৰিৱেশটো অকণমান দেখুৱালো ফুলৰ চৰ্চা আজিকালি বহুত কমিছে তো সেইকাৰণে সৰু এটা ভিডিঅ' দেখালোঁ আৰু আপোনালোকে কি কি ফুলৰ আপোনালোকে চিনি পায় গতিকে সেই ফুলকেইজোপাৰ নাম কমেণ্ট কৰি আপোনালোকে জনাবলৈ নাপাহৰিব হাঁহ আছে কুকুৰা আছে আৰু কি কি আছে আৰু কয়লাৰ আছে গৰু আছে ছাগলী আছে গৰু ছাগলী এই ঘৰৰ এইখিনি বস্তু সামৰি থাকোঁতেই সময় নাপায় তাৰ মাজত আকৌ কিতাপ মানে কবিতা চবিতা লিখোঁ কিবা উপন্যাস বা হেৰি এনেকুৱা ডক্টৰ আম্বেদকাৰ বঁটাও পাইছিলে বাইদেউ কিতাপো এতিয়ালৈকে দিগদৰ্শনৰ বঁটা পাইছিলে আৰু নিমন্ত্ৰণ কৰে কিন্তু যাবলৈ নোৱাৰা সময়ৰ অভাৱৰ কাৰণে যোৰহাটৰ দিগদৰ্শন বঁটা সুশীলা প্ৰভা ভৰালী 19 চনত কাকতি 2019 চনত পাইছিলে যোৰহাটৰ বিজ্ঞান ভৱনত আৰু তাৰকাগৃহত পাইছিলে হয় আৰু সেইকাৰণে ঘৰখনৰ লগতেই ব্যস্ত হৈ থাকে কোনো ইয়াতে বাহিৰত যাবলৈ পৰিৱেশৰ লগত খাপ খাবলৈ বাহিৰত ক'তো যাব যাবলগীয়া পৰিৱেশ নহয় আৰু ঘৰত ঘৰতে আমি ভাল পাওঁ থাকি ঘৰতে ভাল পাওঁ ল'ৰাও বাহিৰলৈ যাবলৈ মন নকৰে সেই ঘৰতে ব্যস্ত হৈ থাকে আমি বাহিৰত ওলাই গৈ বেয়া পাওঁ ঘৰৰ পৰা ঘৰতে থাকি আৰু ঠিক আছে ভাল লাগে ভাল পাওঁ তো সেয়া আছিলে ভিডিঅ' সকলো আহিব কেতিয়াবা ভাল লাগে আৰু আৰু এয়া বাইদেউ ঘৰৰ পৰা পুৰা লুমা লুমে লাগি আছে থকা চব্জি আৰু এয়া চব্জি দুবেগ আৰু এনেকুৱা পৰিৱেশ থাকে নাপাব থাকে আৰু এইটো হৈছে ঘেঙেৰা এইটো অকণমান খাব পাৰে এইটো হৈছে ঘেঙেৰা এইটো ডাংপতি লিখে দেখিবলৈ নামটো ঘেঙেৰা আৰু আমাৰ জানে খুব ভাল পাইছে কুকুৰা জহা মই দেখালো দেখাই থোৱা আছে আৰু এইযোৰ কুকুৰা জহা আৰু এইটো আৰু টেমাও দিছে ঐ এইটো কি জেঠাইকৰ পৰা ফুল পুলি লৈ লৈছে কিবা নামটো নাজানে নামটো কি নাজানে নাজানো নামটো
ধন্যবাদ। আর আপনাকে পানি বটল ভরায় চিচা বটল ভরায় এনেকে পানি।